নমস্কাৰ ফ্ৰেণ্ডছ কাকজান দুলিয়া গাঁৱৰ এনাজৰী বিহু দলৰ কিশোৰ দৃশ্যাংশ এয়া কাকজান দুলিয়া গাঁৱৰ এনাজৰী বিহু দল এয়া এনাজৰী বিহু দলৰ বিহু প্ৰদৰ্শন কাকজান দুলিয়া গাঁৱৰ এনাজৰী বিহু দলৰ এক অপূৰ্ব নিদৰ্শন এয়া ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় উপভোগ কৰিবলৈ পাইছে আমাৰ তাৰ কিছু দৃশ্যাংশ দেখুৱাইছোঁ আপোনালোকক কাকজান দুলিয়া গাঁৱৰ এনাজৰী বিহু দলৰ এক অপূৰ্ব নিদৰ্শন এয়া আপোনালোকে নিশ্চয় উপভোগ কৰিবলৈ পাইছে নিশ্চয় প্ৰত্যক্ষ কৰিছে Bye.
বিহু যোৱাৰ দেখুৱাব পৰা নাই, তাৰ বাবে আমি দুখিত। আমি তাৰ কিছু আংশিক দৃশ্য অংশহে আপোনালোকলৈ আগবঢ়াইছোঁ।